দহৰ পৰা পোন্ধৰ বছৰৰ শিশুৰ দ্বাৰা ৰাস উদযাপনৰ পূৰ্ণ প্ৰস্তুতি। ঢকুৱাখানা লখিমপুৰ সীমামূৰীয়া হাৰ্হিৰ সাপুঠীয়া আঞ্চলিকৰ সৌজন্যত অহা একৈশ আৰু বাইশ তাৰিখে স্থানীয় শিশু যুৱক যুৱতীৰ সহযোগত ৪৩তম ৰাস মহোৎসৱৰ উদযাপনৰ ব্যাপক প্ৰস্তুতি। ব্যক্তিগমী দৃশ্য প্ৰথম নিশা প্ৰাপ্ত বয়স্কসকলে ৰাস অনুষ্ঠিত কৰাৰ বিপৰীতে দ্বিতীয় নিশা দহৰ পৰা পোন্ধৰ বছৰৰ শিশুসকলৰ দ্বাৰা ৰাস অনুষ্ঠিত কৰা হ'ব। বিগত দুবছৰ কোভিডৰ বাবে যদিও ৰাস বন্ধ হৈ আছিল, কিন্তু এবাৰ চৰকাৰে শিথিলতা আনিছে আৰু সেই শিথিলতাৰ ওপৰত ভিত্তি কৰি দুগুণ উদ্যমেৰে চৰকাৰৰ কোভিডৰ সকলো নীতি নিয়ম মানি ৰাস অনুষ্ঠিত কৰিছে। এই অনুষ্ঠানত হাৰ্হি অঞ্চলৰ লগতে ঢকুৱাখানা আৰু অসমবাসী ৰাইজৰ সহযোগিতা কামনা কৰিছে। ঢকুৱাখানাৰ পৰা প্ৰতাপ দত্তৰ ৰিপৰ্ট, নিউজ ডে আসাম।